মাজত মাত্ৰ দুটা দিন বাকী আৰু তাৰ পাছতেই অসমীয়াৰ নতুন বৰ্ষ আহিব আৰু অসমীয়াৰ নতুন বছৰটো কেনে যাব জাতক জাতিয়াসকলৰ কেনে যাব বা অসমৰ কেনে যাব অসমৰ মুখ্যমন্ত্ৰী কেনে যাব আমি এই বিষয়ে জানিবলৈ উপস্থিত হৈছোঁ যোৰহাটৰ বিশিষ্ট তন্ত্ৰ সন্মান শ্ৰী শ্ৰী ঘোষৰ ওচৰত তেখেতৰ পৰা জানিম সমগ্ৰ অসমৰ বা ৰাজ্যৰ বা দেশৰ বা জাতক জাতিকাসকলৰ কেনে যাব আমি তেখেতৰ পৰা আপোনাৰ জানিবলৈ চেষ্টা কৰিম কি ক'ব নমস্কাৰ একচুৱেলি প্ৰতি বছৰে আমি মোটামুটি আটাইকেইটা ৰাখিৰ ৰাশিফল আমি সদায় আপলোড কৰি থাকোঁ আজিকালিতো মিডিয়াততো খুব প্ৰচলন আছে এইটো আৰু ছ'চিয়েল মিডিয়াত তো আমি সেই হিচাপে দি থাকোঁ তো যদি ডক্টৰ শ্ৰী শ্ৰী ঘোষৰ যদি আপুনি ইউটিউব চেনেল যায় তাততো গোটেইকেইটা পাব তথাপিও মই অলপ চমুকে কৈ দিওঁ যে আমাৰ বহাগ অহাৰ লগে লগে তাৰ ঠিক আগমুহূৰ্তত সূৰ্যদেৱে ৰাশি পৰিৱৰ্তন কৰিব ইয়ানে ট্ৰানজিট কৰিব সূৰ্যদেৱৰ যে ট্ৰানজিট আছে সেইটো 14 এপ্ৰিলত হ'ব মানে আমাৰ জাষ্ট বহাগৰ প্ৰাক মুহূৰ্তত সূৰ্যদেৱে মেঘ ৰাশিলে আহিব আৰু তাৰ লগে লগে কি হ'ব যেতিয়াই সূৰ্যদেৱ তাত আহিব মেঘ ৰাশিত আগৰ পৰাই ৰাহুদেৱ অৱস্থান কৰি আছে আৰু সূৰ্যদেৱ আৰু ৰাহুদেৱ যেতিয়া একেটা হাউজত মানে একেটা ঘৰত যেতিয়া বহি পেলাই জুতি কৰিব তাত এটা যোগ সৃষ্টি হ'ব ইয়াক কয় গ্ৰহণযোগ তো প্ৰথম কথা হৈছে যে বছৰ প্ৰথমটোৱেই আমি কিন্তু গ্ৰহণযোগৰ ভিতৰতে আমি নতুন বছৰক আদৰণি কৰিম কিন্তু এই গ্ৰহণটো মানে কি গ্ৰহণ সম্বন্ধে আমি এটা কথা ভাবোঁ সদায় যে গ্ৰহণটো একচুৱেলি খুব এটা পজিটিভ ভাৱ নলওঁ গ্ৰহণ মানে আমি সদায় নেগেটিভহে লওঁ তো গ্ৰহণ ভাৱটোত কি হয় গ্ৰহণ যোগতে অলপ ক্ষয় ক্ষতি হোৱাৰ সম্ভাৱনা বহুত বেছি থাকে যদি আমি আটাইকেইটা ৰাশিৰ ফালে দেখোঁ তো চবৰে কিন্তু অলপ অলপ বাধা আহিব এই বাধাটো থাকিবই কিন্তু মনত বেয়া পাব নালাগে তাৰ ঠিক কেইদিনমান পিছত ইয়ানি 22 এপ্ৰিলত আমাৰ এটা ডাঙৰ এটা পৰিৱৰ্তন হ'ব সেইটো গুৰু ইয়ানি বৃহস্পতি সবতচে ডাঙৰ প্লেনেট যিজন যি আমাৰ গোটেই জীৱনটোক ধৰি ৰাখে সেই গুৰুৱে আপোনাৰ মীন ৰাশিৰ পৰা মেঘ ৰাশিত ট্ৰানজিট কৰি আছে ইয়ানি ৰাশি পৰিৱৰ্তন কৰি আছে আৰু এজন থাকিব 1 মে 2024লৈকে ইয়ানি এই প্ৰায় 12.5 মাহ ইয়ানি 1 বছৰৰ বেছি দিন গুৰু থাকিব মেঘ ৰাশিত তাৰ কাৰণে আটাইকেইটা প্লেনেট আটাইকেইটা যিটো ৰাশি জাতক জাতিকা আছে চবৰ কাৰণে পজিটিভ ৰিজাল্ট দিব গ্ৰহণযোগে অলপ খেলি মেলি কৰিব এইবাৰ ৰাহুদেৱ একচুৱেলি বহি আছে ক'ত মেঘৰ ঘৰতে আৰু মেঘটো হৈছে মংগলৰ অধীনত তো মংগলৰ ঘৰ বুলি ক'ব পাৰি তো মংগলে আৰু ৰাহুৱে যেতিয়া একেলগতে য়তি কৰে তাত কিন্তু আকৌ আংগাৰা যোগ লাগে তো তাতো অলপ খেলি মেলি হোৱাৰ সম্ভাৱনা থাকে আৰু তো আমি আটাইকেইটা ৰাশিৰ ওপৰততো বিতংকে ক'বলৈ হ'লে বহুত ডাঙৰ হৈ যাব তো ৰাশিৰ ওপৰতে মোটামুটি আমাৰ ভিডিঅ'কেইটা চালে আপুনি গম পাই যাব তো চবৰে পজিটিভ এটা ৰিজাল্ট ইয়াত আহিব এইবাৰ আহিছোঁ মূল কথা যে এই নতুন বছৰ আমাৰ অসমৰ পৰিস্থিতিটো কেনেকুৱা থাকিব কি থাকিব এইবাৰ মই প্ৰথমতে ক'লোঁ যে 14 এপ্ৰিলত সূৰ্যদেৱৰ আগমন হৈছে মেঘ ৰাশিত ঘৰ পৰিৱৰ্তন কৰিছে ৰাশি পৰিৱৰ্তন কৰিছে ইয়াত দুৰ্যোগ হ'ব প্ৰকৃতিয়ে ভয়ংকৰ ৰূপ লোৱাৰ সম্ভাৱনা বহুত আছে মই যোৱাবাৰো যেনেকৈ কৈছিলোঁ অগ্নিকাণ্ড হোৱা বা তেনেকুৱা বহুত কথা কৈছিলোঁ সেইটো আৰু ৰিপিট নকৰোঁ তো তেনেকুৱা অগ্নিকাণ্ড হৈ যোৱা প্লাছ অলপ ধুমুহা এনেকুৱা আহিব বজ্ৰপাত হ'ব তাৰপিছত লগে লগে ভূমিকম্পৰ অৱস্থান হোৱাৰ মানে প্ৰভাৱটো বহুত বেছি দেখা গৈছে যোৱাবাৰো ভূমিকম্পৰ মই কেইটামান কথা কৈছিলোঁ ভূমিকম্প হোৱাৰ সম্ভাৱনা বহুত আহিছে কাৰণ যথেষ্ট হ'ব মানে অধিক মানে প্ৰয়োজনতকৈ অধিক বৰষুণ হোৱাৰ সম্ভাৱনা আছে আমাৰ যেনেকুৱা ধান খেতিপথাৰ ক্ষতি হ'ব খহনীয়া বহুত হ'ব আৰু বহুত যান মালৰ হানি হোৱাৰ সম্ভাৱনা কিন্তু এইবছৰ দেখা গৈছে কাৰণ বছৰৰ প্ৰথমতে যে প্লেনেটৰ মুভমেণ্ট হৈছে গ্ৰহৰ যিটো মুভমেণ্ট হৈছে ট্ৰানজিট হৈছে তাত এই বস্তুটো সংকেত দি আছে আৰু আমি যিটো মেদিনী জ্যোতিষটো চাওঁ প্ৰতি আমি যদি দেশৰটো চাব লাগে ৰাজ্যৰ চাব লাগে তেতিয়া মেদিনী জ্যোতিষটো চাব লাগে মেদিনী জ্যোতিষ হিচাপে যদি দেখিছোঁ যে এই বছৰ 4টা প্ৰতি বছৰে পৰে 4টা গ্ৰহণ পালোঁ তাৰ ভিতৰত 3টা সূৰ্যগ্ৰহণ পাইছোঁ আৰু 1টা চন্দ্ৰগ্ৰহণ আৰু এই চন্দ্ৰগ্ৰহণটো হ'ব 28 অক্টোবৰত হ'ব 28 অক্টোবৰত চন্দ্ৰগ্ৰহণ আহিব আৰু এই চন্দ্ৰগ্ৰহণটো আমাৰ ভাৰতত দৃশ্য হ'ব আৰু এই চন্দ্ৰগ্ৰহণৰ ওচৰ চাপৰে তাৰ আগমুহূৰ্তে প্ৰাক মুহূৰ্তে বা চন্দ্ৰগ্ৰহণৰ কেইদিনমান পিছতে কিন্তু এটা ভূমিকম্প অহাৰ খুব প্ৰবল যোগ আছে সেইটো অলপ সাৱধান থাকিব লাগে ৰাজনৈতিক প্ৰেক্ষাপটত যদি চাওঁ ধৰক 2024ত নিৰ্বাচন কি ক'ব বিজেপি বা কংগ্ৰেছ কোন দুটা
প্ৰথমে আমি অলপ অসমৰ কথা সৰুকৈ চমুকৈ কওঁ। অসমৰ যিটো ৰাজনৈতিক পৰিকাঠামা আছে এইটো আৰু মজবুত হোৱাৰ সম্ভাৱনা দেখা গৈছে এইবছৰ আৰু আমাৰ নতুন বছৰ যিটো আমি অসমীয়া নতুন বছৰ আদৰণি জনাবলৈ বহি আছোঁ, খুব ধুনীয়া আৰু এটা পজিটিভ শাসক দলে আৰু গঠনমূলক কাম কৰি পেলাই আৰু পজিটিভ ৰিজাল্ট দিব। যদিও অলপ ভুল চুক চবৰে থাকে, অলপ কিছুমান জেগাত অলপ পাব্লিক মানে ৰাইজে অলপ ক্ষোভ প্ৰকাশ কৰিবই চৰকাৰৰ বিৰুদ্ধে, কিন্তু পজিটিভ ৰিজাল্ট ইয়াত দেখা গৈছে। প্লাছ যদি আমি এই বছৰটো দেখোঁ যে আমাৰ মুখ্যমন্ত্ৰীৰ যিটো ভূমিকা, সেই ভূমিকা আগৰ তুলনাত আৰু অধিক প্ৰবল হ'ব আৰু প্ৰতাপশালী হ'ব, মানে আমাৰ অসম নহয় গোটেই ভাৰতবৰ্ষত এটা খুব ডাঙৰ এটা পজিশ্যন, ডাঙৰ এটা অৱস্থান তেখেতৰ আহিব, পজিটিভ এক্টিভিটি বা ক্ৰিয়েটিভিটি তেখেতৰ ভিতৰত আহিব আৰু পজিটিভ ৰিজাল্ট দেখা যাব। যদি এবাৰ আমি ইলেকশ্যনত যাওঁ, ইলেকশ্যনটো এতিয়া 24ত আছে, মানে আমাৰ আকৌ এটা নতুন আমি বছৰ তেতিয়া পাম হয়তো, বা যদি ডেটটো ইফালে ইফাল নহয়, তো তথাপিও এটা সৰু ভৱিষ্যৎবাণী কৰি দিওঁ, আগতে বিতংগে কৰিম যে 2024ত আকৌ বিজেপি শাসনাধিষ্ঠিত হ'ব আমাৰ দিল্লীৰ মসনদত। হয়, এই আছিল শ্ৰী শ্ৰী ঘোষৰ ভৱিষ্যৎবাণী। জাতক জাতিকাসকলৰ অনাগত বৰ্ষত সকলোৰে পজিটিভ হ'ব বুলি কৈছে, আৰু যি বৰ্তমান অসমৰ প্ৰেক্ষাপটত, ৰাজনৈতিক প্ৰেক্ষাপটত যি ভৱিষ্যৎবাণী কৈছে যে হিমন্ত বিশ্ব চৰকাৰ আৰু শক্তিশালী হ'ব, আৰু 2024ৰ যি সমগ্ৰ যি ভাৰতৰ সাধাৰণ নিৰ্বাচন হ'ব, সাধাৰণ নিৰ্বাচনত বিজেপিয়ে দখল কৰিব বুলি কৈছে, তেখেতে সকলোৰে ভাল হোৱাটো কামনা কৰিছে। আমি দ্য নিউজ প্লাছৰ তৰফৰ পৰা নতুন বছৰৰ সকলোকে শুভেচ্ছা জনাইছোঁ, সকলোৰে ভাল হওক আমি তাকে কামনা কৰিছোঁ।